তই মানে এইখিনি পালি? পালো তোক মই গোটেই গাঁওখনত বিচাৰি ফুৰিছো আৰু তই হ'বলৈ ইয়াতে গছৰ তলত বাঢ়ি বজাই আছা এই দুপৰীয়াখন। চাচোন আজৰি সময়ত এইখন বনাইছিলো কিন্তু কাঠিটোহে দিব নোৱাৰিলো। চাও মোক দে। বহি লওঁ। ল বাকী ক। কিমান নৰো এই বাঁহীটো বজাই থাক। এই বাঁহীটোৰ কাৰণে কেতিয়াবা তই মোকো পাহৰি থাকিবি। আৰে নাহৰ, তই এইবোৰ কি কৈছ? আৰে তই সকলো গমেই পাৱ এই বাঁহীটো মোৰ সকলোতকৈ প্ৰিয়। এই গছ গছনি প্ৰকৃতিৰ মাজত থাকি এই যোনে ভাল পায়। আৰু সকলোতকৈ মই বেছিকৈ কি গছ ৰুই ভাল পাওঁ তইতো গমেই পাৱ। কি? নাহৰ। নাহৰ? কাৰণ তই মোৰ নাহৰ। মইতো নাহৰ নহয়, মই ৰূপহীয়ে। কিন্তু তই মোৰ মৰমৰ নাহৰ। বল এতিয়া যাওঁ। ঐ কি কৰিছ ইয়াত? দাদা এই গছ ৰুই আছোঁ, নাহৰ গছ। এই নাহৰ গছে আমাৰ বায়ুমণ্ডলটো বিশুদ্ধ কৰে আৰু গছ ৰোৱাটো পৰিৱেশটো সেউজীয়া কৰি ৰখাটো আমাৰ দায়িত্ব। কাম নাই আৰু এইবিলাক, যা ঘৰলৈ যা। আৰে এইটো আপুনি ভাল কাম নকৰিলে। কিয়? গছ থাকিলেহে মানুহ থাকিব আৰু আপোনাৰ নিচিনা ইমান গুণী জ্ঞানী শিক্ষিত মানুহৰ মুখত এনেবোৰ কথাই শোভা নাপায়। চাওক দাদা, ভগৱানে নকৰক এদিন হয়তো আপুনিও এই গছডালৰ তলত জিৰণি ল'ব লগা হ'ব পাৰে। চহৰত থাকিলেই নহয়, নিজৰ মনটোক বহল কৰিবলৈ শিকক। যা যা যা, এইবিলাক আমাৰ চহৰত নাই, গাঁৱত কৰি থাক। গৈ যা। তই দাদা বৰ ধুনীয়া বজাইছ। বাহিৰ মাতখিনি সৌ তাৰ পৰা দৌৰি আহিছো। এটা কাম কৰ, লকডাউনৰ সময়ত ঘৰত থাকি বৰ আমনি লাগিছে, বিৰক্ত লাগিছে। অকণমান বাহিৰকে বজা। আৰু তই বৰ ধুনীয়া জেগাত আছ। সঁচাকৈ গাঁওখন তহঁতে সেউজীয়া কৰি পেলালি, বৰ ভাল লাগিছে। বজা বজা, বাহিৰকে বজা। দাদা এই গছজোপা আপুনি চিনি পাইছে নহয়? গছজোপা নাই, কিয়নো? নাহৰ, এইজোপা নাহৰ আৰু এই মোৰ নাহৰ। নমস্কাৰ নমস্কাৰ। এদিন মই এই গছজোপাই ৰুই আছিলোঁ আৰু আপুনি এদিন এই গছজোপাতেই পিকাইছিল। একো নাই দাদা,
সময়ে পৰিস্থিতিয়ে মানুহক ক'ত কেনেকৈ লৈ যায় কোনেও ক'ব নোৱাৰে। চাওক দাদা, আজি পৃথিৱীখনৰ অসুখ। এই পৃথিৱীৰ অসুখত অকল সেউজীয়া পৰিৱেশেহে আমাক মুক্তি দিব পাৰিব। গছ থাকিলেহে মানুহ থাকিব, আৰু এই পৰিৱেশটো জীয়াই ৰখাৰ দায়িত্ব আপোনাৰ বা আমাৰ। বৰ ভাল কথা ক'লিও। যদি ভুল কৰিছিলোঁ নিজৰ ভাই বুলি ক্ষমা কৰি দিবি। সঁচাকৈ তই বৰ ভাল কাম কৰিছ। চহৰৰ যান্ত্ৰিকতাৰ জীৱনত থাকি থাকি সকলো পাহৰি পেলাইছোঁ। ক্ষমা কৰি দিবি। নাই দাদা, আপুনি মোক ক্ষমা খুজি লাজ নিদিব। মাত্ৰ আপুনি আন 10জনক কওক তেওঁলোকেও যাতে সেউজীয়া পৰিৱেশটো জীয়াই ৰখাৰ কাৰণে চেষ্টা কৰে।